বন্ধুসকল, আপোনালোকে চাই আছে ক্রিকেট গুরু আসাম, যত আপোনালোকে জানিব পারে ক্রিকেটের কথা বতরা, খবর বাতরি, কাহিনী, বিশ্লেষণ নিজের ভাষা অসমিয়াত। আর বর্তমান সময়ত এটা আটাইতক ডাঙর খবর উলাই আহিছে, ব্রেকিং নিউজ বুলি কব লাগিব, যে 2021 সনের IPL আকৌ হবলৈ গৈ আছে। এই কথাটো চূড়ান্ত রূপে ঘোষণা করেছে BCCI কি কৈছে, যে অহা সেপ্টেম্বর আর অক্টোবর মাহৰ ভিতৰত অনুষ্ঠিত হব পাৰে IPL। এইটো আটাইতকৈ ডাঙৰ খবৰ বৰ্তমান সময়ছোৱাত, ব্রেকিং নিউজ। আৰু এই IPL অনুষ্ঠিত হব পাৰে UAE-ত হব বুলিয়ে কৈছে, সম্পূৰ্ণৰূপে ফিক্স হৈছে UAE-তে এইবাৰ IPL আকৌ ৰিজিউম হব, আকৌ অনুষ্ঠিত হব। আৰু 31খন মেচ যিহেতু বাকি আছে, সেই 31খন মেচ হব UAE-ত। ইমানলৈকে কৈছে BCCI যে যিটো T20 ৱৰ্ল্ড কাপ অনুষ্ঠিত হ'ব অক্টোবৰত, সেই T20 ৱৰ্ল্ড কাপটোৰ সময়সূচীত অলপ সাল সলনি কৰাৰ বাবেও তেওঁলোকে অনুৰোধ কৰিব ICC-ক। গতিকে T20 ৱৰ্ল্ড কাপৰ সময়সূচীৰ ক্ষেত্ৰতো অলপ সাল সলনি হ'ব পাৰে IPL-ৰ কাৰণে। যদি সেইটো হয় তেতিয়া ইণ্ডিয়ান প্লেয়াৰখিনিৰ কাৰণে ভাল হ'ব, বা IPL খেলা প্লেয়াৰখিনিৰ কাৰণে ভাল হ'ব, যিহেতু সেইটো T20 ৱৰ্ল্ড কাপতো, যিহেতু T20 ৱৰ্ল্ড কাপো হয়তো UAE-তে হ'ব পাৰে, যিহেতু ইণ্ডিয়াত কোনো পধ্যে সম্ভৱ নহয়। ত' যথেষ্ট এটা ভাল খবৰ শুনি ভাল লাগিছে, যে আহি আছে IPL, ব্ৰেকিং নিউজ। একো চিন্তা কৰিব নালাগে, ধুনীয়াকৈ আমি বহি উপভোগ কৰিব পাৰিম। ভিডিঅ'টো আহিয়ে থাকিব, নতুনকৈ যেতিয়া আকৌ অনুষ্ঠিত হ'ব, ভালদৰে অনুষ্ঠিত হ'ব UAE-ত, তেতিয়া তাৰ ওপৰত ভিডিঅ' আহিয়ে থাকিব, সেইবিলাক মই আপোনালোকক আগবঢ়াই থাকিম। এতিয়া কালি এটা কথা সংঘটিত হৈ গ'ল, মোৰ চেনেলটোৰ লগত এটা কথা ক'ব বিচাৰিম, যে এজন যুৱকে ফেক একাউণ্ট খুলিছিলে ক্ৰিকেট গুৰু আসামৰ নামত। সাধাৰণতে মই আকৌ জাননী জাৰি কৰিলোঁ, নটিচ জাৰি কৰিলোঁ, যে এইটো এনেকুৱাকৈ ফেক একাউণ্ট খুলিছে, সোনকালে নাম বদলাব লাগে, ক্ৰিকেট গুৰু আসাম নাম লৈ বেলেগ এটা একাউণ্ট খুলিছিলে। সাধাৰণতে হৈ থাকে এইবিলাক, আমাৰ ইউটিউবাৰবিলাকৰ লগত হৈ থাকে, এনেকুৱা ফেক কৰা কিবা কৰা এইবিলাক হৈ থাকে। কিন্তু আমি সাধাৰণতে আইনী ব্যৱস্থা ল'ব পাৰোঁ, বা বিভিন্ন ধৰণৰ ব্যৱস্থা ল'ব পাৰোঁ, সেইবিলাক কথা ক'লোঁ সাধাৰণতে তাক। মই যেতিয়া ক'লোঁ যে এইটো এনেকুৱা ধৰণৰ কথা, এইটো হ'ব নালাগে, ফেক একাউণ্ট খুলিব নালাগে, তেতিয়া সি বুজিলে। আৰু সৰু ল'ৰা সাধাৰণতে যিটো একাউণ্ট আছিলে সেইটো নামটো আকৌ সলাই দিলে, বেলেগ কৰি দিলে। কিন্তু কিছুমানে ভাবে যে মোৰ নামটো লৈয়ে সাধাৰণতে বহুত ওপৰলৈ গুচি যাব বুলি ভাবে, বা বহুত ছাবস্ক্রাইবাৰ পাই যাব, ভিউ পাই যাব বুলি ভাবে। কিন্তু ইউটিউবটো এনেকুৱা এটা বস্তু নহয় যে তুমি কাৰোবাৰ নামটো লৈ ল'লে তোমাক ওপৰলৈ উঠাই দিব, বা তুমি ওপৰলৈ গুচি যাবা, সেইটো কথা নহয় সাধাৰণতে ইউটিউবত। সাধাৰণতে তেতিয়ালৈকে কোনো এজন যুৱক বা কোনো এজন ইউটিউবাৰ ওপৰলৈ যাব নোৱাৰে, বা চেনেলটো উঠাব নোৱাৰে, যেতিয়ালৈকে সি 100টা ভিডিঅ' আপলোড নকৰে, 100টা, 50টা, 70টা, 80টা, এনেকুৱা ধৰণৰ ভিডিঅ' দিয়াৰ পাছতহে, যদিহে মানুহে ভাল পায়, তেতিয়াহে সেই চেনেলটো অলপ আগবাঢ়ে। কিন্তু এনেদৰে লোকৰ নাম নকল কৰি, লোকৰ ভিডিঅ' আনি ডাউনলোড কৰি দি, বা লোকক শ্বেয়াৰ কৰি, লোকৰ মোবাইলৰ পৰা চাই, নিজেও চাই, এইবিলাক কৰি লাভ নাই। মেইন কথাটো হ'ল আমি নিজে কাম কৰি যাব লাগে, ইউটিউবত ভিডিঅ' বনাই যাব লাগে, নিয়মিতভাৱে 100টা ভিডিঅ' দিব লাগে, এনেকুৱা ধৰণৰ কথা কিছুমান থাকে। গতিকে মই আহ্বান কৰিম যে তেনেকুৱা ধৰণৰ কাৰ্যবিলাক যাতে আগলৈ নহয়, অকল মোৰ লগতে নহয়, আপোনালোকে যদি চাই নলবাৰী ডিম্পু বৰুৱাৰ কথা যদি আমি ক'বলৈ যাওঁ, তেওঁৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ কথা হৈ থাকে, তেওঁৰ নামত ফেক একাউণ্ট খোলে, এইবিলাক হৈ থাকে। সাধাৰণতে মেইন কথাটো হ'ল কি, যে ইউটিউবে এইবিলাক গ্ৰহণ নকৰে। সাধাৰণতে যদি আপুনি ফেক একাউণ্ট খোলেও, নামত একে নামতে যদি ফেক একাউণ্টো খোলে, একে নামতো যদি খোলে, তেতিয়া সেইটো ৰিপৰ্ট মাৰি দিলে সাধাৰণতে উৰি যায়। গতিকে এইবিলাক কৰি লাভ নাই, মন আছে। গতিকে মই ক'ম যে খুলিবলৈ মন আছে, বেলেগ নামত খোলা, নিজৰ নামত খোলা, ন, নিজৰ নামত খুলি পেলাই একাউণ্ট খোলা, ইউটিউব কৰা, কোনে বাধা দিব, কোনেও বাধা নিদিয়ে। কিন্তু লোকৰ পৰা নকল কৰাটোৰ সমান মানে বেয়া কথা একো নাই, কাৰণ আমি ইয়াত কষ্ট কৰোঁ, 100-200 ভিডিঅ' আহি আছে, ভিডিঅ' সৌ তেতিয়াৰ পৰা আহি আছে, 2019 চনৰ পৰা আহি আছে, কোনদিনা ৰখিছোঁ। গতিকে কষ্টবিলাক চাব, এই কষ্টবিলাকক যাতে আঘাত নিদিব, নতুবা আমাৰো ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া বিভিন্ন কথা থাকে, যিবিলাক এনেকুৱা বেয়া কাম কৰে, বেয়া কাম কৰি তেওঁলোকে পোষ্ট কৰে কিবা লোকৰ বস্তু নি, এইবিলাক তেওঁলোকৰ বিৰুদ্ধেও ব্যৱস্থা বহুত আছে, আইনী ব্যৱস্থাও আছে, সেইবিলাক আমি গ্ৰহণ কৰিব পাৰোঁ। গতিকে আজিলৈ এই ভিডিঅ'টো ইমানে, যদি ভিডিঅ'টো ভাল পালে, IPL আহি আছে বুলি ক'লে সকলোৱে চাগে ফূৰ্তি লাগিছে, গতিকে এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে এটা লাইক দিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো ওভাই থৈ যাবলৈ নাপাৰিব, তেতিয়ালৈকে মই দিব্য বিদায় মাগিছোঁ, ধন্যবাদ।